কবিতা খনিকৰ মোৰ ঘৰৰ ছোৱালী হয়, হাত ভৰি কোচালে অলপ পিছতে, তাই উশাহটো বন্ধ হৈ গৈছে, মোৰ বুকুখন ধপ ধপ হয়, মোৰ উশাহটো বন্ধ হৈ গৈছে, মোৰ মুখাটো বন্ধ হৈ গৈছে কৈছে তাই। ধুমধাম তাৰমানে তাই লেটিন কৰিছে, তাৰ অলপ পিছতে সিহঁতি হেৰি দিলে, অক্সিজেন দিলে। কপনি এটা আহিলে, জ্বৰ কপনি হ'ল, পায়খানা আছে, তিনি চাৰিবাৰ একদম পূৰা ঢিলাই ঢিলাই পায়খানা কৰিছে, তাৰপিছত উশাহ ল'ব পৰা নাই, একদম বুকুখন কঁপি আছে, তাৰপিছত মানুহ ডক্তৰ মাতিছোঁ পটকৈ নাযায়, নাৰ্ছ মাতিছোঁ পটকৈ নাযায়, নাহে নাহে, মুঠতে 10-15 মিনিট লেট কৰি দিছে। আৰু ডক্তৰ চাৰহঁতে কৈছে এই তোমালোকে বোলে কম্বল দি ৰাখি দিয়া, এনেকৈ নিজে ভাল হ'ব, সেইবুলি কৈছে ডক্তৰ চাৰ হ'বলৈ। আমি কৈছোঁ বাইদেউলৈ আহক, ইমান কঁপি আছে, উশাহ ল'ব পৰা নাই, এনেকুৱা এনেকুৱা কথা ইমান ধুনীয়াকৈ কৈছে, নাই নামানে নামানে, এতিয়া এনেকুৱা তোমালোকে তোমালোকে বোলে অকল কম্বল দি ৰাখা নিজে ভাল হ'ব বুলি কৈ দিছে। আমাৰ বাওঁ হাতত সোঁ হাতত চেলাই দিছে, গৈ নাৰ্ছ আহিলে, নামটো নাজানো, তেওঁ আহি চিধা সোমাইছে আমাৰ পেচেণ্ট সোমাইছে চিধা, যে তোমালোকে এইটো অৱস্থাত এনেকৈ থাকিব নালাগে, তোমালোকে ইমান ইমিডিয়েটলি নাৰ্ছ ৰুম হ'লৈ যোৱা। ডিব্ৰুগড়লৈ থাকে টাউনত সোমাইছিলোঁগৈহে, তাৰ ভিতৰতে মানুহজনী পটকে মোলৈ এবাৰ চকুত চালে, চায় ঢুকালে ঢুকাই গ'ল। মই এডমিট কৰাবলৈ লৈ আহিলোঁ, ছাৰে আমাৰ মোক বিচাৰি ফুৰিলে বোলে এইফালে গাৰ্জেন কোন আছে, মই বোলো দাদা আনিবলৈ গ'ল, গাৰ্জেনে মোক পইচা দিয়া বুলি ক'লে, মোৰ পইচা ছাৰ তেনেকৈ নাই নহয়, গাৰ্জেন আহি পোৱাহি নাই, অকণমান দেৰি ৰখিব, মইতো আশাকৰ্মীহে, তাৰপিছতে নহ'ব মোৰ ৰখিবলৈ সময় নাই এনেকৈ বুলি ক'লে। কোনে কৈছে? ছাৰে কৈছে, দাস ছাৰে, নামটো আনন্দ মোহন দাস ছাৰ। মই বাইদেউহঁতক ক'লোগৈ গৈ পিনে, বোলো বাইদেউ সেই পইচা খুজিছে তেওঁলোকে, ছাৰে পইচা খুজিছে, আপোনালোকৰ হাতত আছে নাই? কবিতা শাহুৱেক তাৰপৰা ক'লে আৰু বোলে আমাৰ গোটো নাই, তেতিয়া তেওঁলোকে বিচাৰি খুচাৰি ক'ৰপৰা দিলেহি নাজানো। চাৰে চাৰি হাজাৰ টকা দিলে আপুনি? চাৰে চাৰি হাজাৰ মোৰ হাততে, ছাৰ হাততে দিছে তেওঁলোকে, আগতে তেনেকৈ দি নাই পোৱা। তেওঁ অপাৰেশ্যন 7-8টা চিজাৰিং কেছ কৰি পিনি কিয় গুচি যাব লাগে গুৱাহাটী? কোন তেওঁ মানে? কোন? আনন্দ মোহন দাস। মই স্পষ্টভাৱে কঠোৰভাৱে সমালোচনা কৰিছোঁ তেওঁক, তেওঁ মই হৈ বা মোৰ সমাজৰ হৈ প্ৰত্যেকজন ব্যক্তি লৈ পিনি মই তেওঁক কঠোৰ ভাষাৰে কৈছোঁ, তেওঁ দায়িত্ব পালন নকৰাৰ বাবে তেওঁ যাতে শাস্তি পায়, আৰু তাৰ বাবে আমাৰ জনসাধাৰণ সজাগতা হ'ব লাগে, প্ৰত্যেকে ওলাই যাব লাগে, কাৰণ আজি এগৰাকী হৈছে, কাইলৈ 10 গৰাকী হ'ব, তেতিয়া কি আমি চবেই হাত হ'ব দি বহি থাকিম নেকি? সকলোৱে আমি মিলি পিনে তেওঁক আমি ইয়াৰ পৰা বহিষ্কাৰ কৰিব লাগে। যোৱা জুন মাহৰ 6 তাৰিখে মোৰ মাইকী মানুহ এটা ষ্ট্ৰিক বহাব লাগে বুলি ক'লে, টকা 3000 ল'লে অপাৰেশ্যনটো কৰি, আৰু তাৰ আগত মোৰ এটা বাচ্চা তেওঁৰ হাততে ইণ্ডিকা লৈছে, ৰিচিপ্ট নিদিয়ে, এইবোৰ ফাৰ্মেচিবোৰ ফিটিং থাকে ইয়াত। মই যাতে লিখিম যে তেওঁ কমপ্লেইন দিছে, গতিকে তেওঁ কি একশ্যন লয় তেনেকৈ মানে মই তেওঁলৈ অলৰেডি মই লিখিছোঁ।